Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 11 or chapter number 4 complex numbers আমি আজি কৰিম এটা practice session. So practice session of on multiplication of complex numbers. অলপ basic problem বোৰৰ ওপৰতে আমি কেইটামান practice problem solve কৰিম। Okay. The first question to কৈছে যে 11 multiplied to 6 iota minus 9. তো 11 ক multiply কৰিব দিছে কাৰ লগত 6 iota minus 9 লগত। তো আমি কি কৰিম 11 প্ৰথমতে লিখিলো 11 multiplied to 6 iota minus 9. তো আমি ইয়াতে কি কৰিম 11 ক প্ৰথমতে মাল্টিপ্লাই কৰিম 6 আইওটা লগত তো এটো হৈ যাব 11 into 6 আইওটা তাৰ পিছত 11 মাল্টিপ্লাই হ'ব কাৰ লগত -9 ৰ লগত প্লাস 11 মাল্টিপ্লাইড টু -9 ঠিক আছে ইকুয়ালস টু তো 11 into 6 হৈ যায় তো 66 এটা আমি খালি সিম্পলি নাম্বাৰ মাল্টিপ্লাই কৰিলো 11 6 66 হৈ গল আইওটাটো কিন্তু থাকিব এটো লিখিবলৈ নাপাহৰিব দেন আছে 11 into -9 to 11 into -9 কি যায় negative 99 but আমাক তো স্ট্যান্ডার্ড ফর্মত লিখিব দিছে স্ট্যান্ডার্ড ফর্ম মানে কি প্ৰথমতে -99 আহিব because এটো হৈছে আমাৰ ৰিয়েল পাৰ্ট plus 66 iota তো আমাৰ ফাইনাল আনসাৰটো হ'ব -99 plus 66 iota আমি এটা লম -99 plus 66 into iota বা 66i okay next question 30 iota লগত মাল্টিপ্লাই কৰিব দিছে -7 iota -1 তো ইয়াতে আছে আমাৰ 30 iota তো 30 iota লগত মাল্টিপ্লাই হ'ব -7 iota -1 একদম সিম্পল ওয়েট আমি মাল্টিপ্লাই কৰিম তো 30 iota লম আৰু এটো মাল্টিপ্লাই হ'ব -7 iota লগত তাৰ পিছত যেহেতু 30 iota লগত একো লিখা নাই একো সিম্বল নাই যদি প্লাস হয় হেকানে আমি লম अगेन +30 iota আৰু এটো মাল্টিপ্লাই হ'ব ভিতৰ থকা -1 হৈ লগত সেকেন্ড টার্মটো লগত তো এতিয়া 30 into -7 তো প্ৰথমতে নাম্বাৰখিনি মাল্টিপ্লাই কৰিলে 30 into -7 হৈছে -210 -210 but এফালে iota into iota আছে এটো মিস কৰি নিদিবা iota into iota কি যাব iota স্কয়াৰ হৈ যাব প্লাস এফালে আছে +30 iota into -1 মাইনাস লগত মাল্টিপ্লাই হ'লে তো -30 iota but এটো আমাৰ ফাইনাল আনসাৰ নহয় ইয়াতে আমি iota স্কয়াৰটো সিম্পলিফাই কৰিব লাগিব আমি জানো iota স্কয়াৰ বাই ডেফিনিশন কি হয় -1 হয় তো তাৰ মানে কি কৰিম আমি পাম -210 iota স্কয়াৰৰ জায়গাত আমি ৰাখি দিম -1 এফালেবল -30 iota এটো লগত একো কৰিব নালাগে এটো যেনেকা আছে তেনেকৈ থাকিব সো -210 into -1 কি হৈ যাব মাইনাস into মাইনাস প্লাস হৈ যাব তো আমি পাম এতিয়া ফাইনালি 210 minus 30 iota but again a plus b iota ফর্মত লিখিব দিছে তোমাৰ স্ট্যান্ডার্ড ফর্মত আনসারটো আহিব 210 plus ব্র্যাকেটৰ ভিতৰত লিখি দিম আমি -30 আৰু বাহিৰত লিখি দিম আমি iota so 210 plus ব্র্যাকেটৰ ভিতৰত -30 তাৰ পিছত বাহিৰত থাকিব iota so 210 plus ব্র্যাকেটৰ ভিতৰত আমাৰ আছে -30 আৰু বাহিৰত থাকিব iota okay next question 3 multiplied to 3 plus 20 এবাৰ তো আমি সিম্পলি কৰিব পাৰিম 3 multiplied to 3 plus 20 গুটেখিনি পজিটিভ আছে কোনো প্ৰবলেমে নাই তো আমি এটা ডাইৰেক্টলি কৰিলো 3 into 3 হৈ যাব আমাৰ 9 plus 3 into 20 এটো হৈ যাব 60 বাট ইয়াতে iota আছে তো তাৰ মানে আমাৰ আনসাৰ হ'ব 9 plus 60 iota তো ইয়াতে আমি লিখিম 9 plus 60 into I okay last question 7 plus 2i plus 12 7 multiplied to 2 iota plus 12 okay তো এতিয়া 7 into 2 iota তো হৈ যাব 14 iota plus 7 into 12 7 into 12 হৈ যাব আমাৰ 84 but standard ফর্মত লিখিব লাগে তাৰমানে সদায় ৰিয়েল পাৰ্টটো আগতে লিখিম 84 আগতে লিখিম প্লাস একোনাই যদি প্লাসে আছে ফ্ৰন্টত তো এটো হৈ যাব 14 iota তো 84 plus 14 iota এটোহে হৈ যাব আমাৰ ফাইনাল আনসাৰ তো এটো হৈ যাব 84 plus 14 এবাৰ আমি ভেৰিফাই কৰি লওঁ সব ঠিকে থাকে আছে তো 84 plus 14 84 plus 14 ঠিকে আছে তো এইটো আছিল আমাৰ আজিৰ প্ৰেক্টিস সেশনটো যত আমি শিকিলো মাল্টিপ্লিকেশন অফ কমপ্লেক্স নাম্বাৰ একদম বেসিক মাল্টিপ্লিকেশন